অসমত দেখুৱাবলৈ চেষ্টা কৰি আছো যে এনেধৰণে মাজুলী সাহিত্যৰ ৰাইজৰ সহযোগত এক সুন্দৰ কাৰ্যসূচীৰে তিনিদিনীয়া বিশাল কাৰ্যসূচী আৰম্ভ হোৱা পৰিলক্ষিত হৈছে। আমি সেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছো যিহেতু 1633 খ্ৰীষ্টাব্দত শ্ৰীমদৰ প্ৰকাশন হয়, সেই সময় এছিয়াৰ ভিতৰত প্ৰথমখন বিশাল পক্ষী উদ্যান হিচাপে খ্যাত চৰাইচুং। বহু বছৰ দীৰ্ঘ 390 বছৰ হৈ থকা সেই চৰাইচুঙক আচলতে উদ্দীপিত কৰি তোলাৰ মানসৰে মাজুলী সাহিত্য উদ্যোগত এনেধৰণে এক সুন্দৰ তিনিদিনীয়া বিশাল কাৰ্যসূচী আয়োজন হৈছে আৰু সামগ্ৰী সমগ্ৰ মাজুলীৰ এটা সেউজীয়া সপোন আছিল আৰু সেই সপোন ইতিমধ্যে আপোনালোকে দেখিছে যে আমি 390 পতাকা উত্তোলনৰ যোগেদি আমি আমাৰ কাৰ্যসূচী আৰম্ভ কৰিছোঁ। এই কাৰ্যসূচীৰ যি আমাৰ লক্ষ্য উদ্দেশ্য এই সমবেত ৰাইজৰ শুভাশীষত সেই বাতৰি যাতে বিশ্বজুৰি বিয়পি পৰে চৰাইচুঙৰ নাম তাকে আমি কামনা কৰিছোঁ, আপোনালোকৰ সহায় সহযোগিতা আমি বিচাৰিছোঁ। প্ৰতিজন অতিথিক অভ্যাগতক আমি যেনেদৰে আচলতে আপ্যায়ন কৰিব লাগিছিলে আমি পৰা নাই, তৎসত্ত্বেও আমি চেষ্টা কৰিছোঁ। আমাৰ তিনিদিনীয়া কাৰ্যসূচী এয়া আৰম্ভ হৈছে আৰু আপোনালোক সকলোলৈকে আমাৰ ফালৰ পৰা সেউজ সম্ভাষণ জ্ঞাপন কৰিছোঁ যাতে আমি তিনিদিনীয়া কাৰ্যসূচীত আমি সফলতাৰে পাৰ কৰিব পাৰোঁ, তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। কি কি কাৰ্যসূচী আজি আমাৰ 390 মহিলাৰ যোগেদি অলপ পাছতে আমাৰ বৰগীত পৰিৱেশন কৰা হ'ব আৰু তাৰ পাছত শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰৰ সত্ৰাধিকাৰ প্ৰভুৰ সঞ্চালনাত এখন প্ৰকৃতি সম্পৰ্কীয় আলোচনা চক্ৰ আমাৰ আৰম্ভ হ'ব আৰু ইয়াত তাৰ পাছৰ পৰ্যায়ত আমি এখন স্মৃতিগ্ৰন্থ আৰু এখন কফি টেবুল বুক আৰু আমি তেনেকৈ ধৰণৰ এখন কাব্যপুথি আমি উন্মোচনৰ ৰিহা কৰিছোঁ। আমাৰ বাণিজ্য মেলা, গ্ৰন্থমেলা, ইতিমধ্যে আৰ্ট গেলাৰী, পক্ষীকানন সকলোখিনি ইতিমধ্যে সফলতাৰে আমি উদ্বোধন কৰিছোঁ। গতিকে আমি সকলোকে আপোনালোকৰ সহযোগিতা আমি কামনা কৰিছোঁ আৰু এই তিনিওদিনীয়া কাৰ্যসূচীত আপোনালোকে যাতে আমাক দিহা পৰামৰ্শৰে সমৃদ্ধ কৰে তাৰ বাবে মই অনুৰোধ জনাইছোঁ। আমি আপোনালোকৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজলৈ আন্তৰিক অভিনন্দন জনাইছোঁ। মাজুলী সাহিত্য আৰু উদযাপন চৰাইচুং উদযাপন সমিতিৰ তৰফৰ পৰা যে যিহেতু সকলোৱে জানে প্ৰকৃতি নাথাকিলে, গছ গছনি নাথাকিলে, পশু পক্ষী নাথাকিলে মানুহ কেতিয়াও জীয়াই থাকিব নোৱাৰে, এনেকুৱা উদ্দেশ্য আগত ৰাখিয়ে 1633 খ্ৰীষ্টাব্দতে আজিৰ পৰা 390 বছৰৰ আগতে স্বৰ্গদেউ প্ৰতাপ সিংহই এই অঞ্চলতে ঐতিহাসিক চৰাইচুং অৰ্থাৎ চৰাইৰ বিভিন্ন প্ৰজাতিৰ চৰাইৰ আৱাসস্থল পৰিভ্ৰমণৰ স্থল হিচাপে সংৰক্ষিত কৰিছিল। কিন্তু অতি দুখৰ কথা, সি আজি বিপদাপন্ন। সেই বিপদাপন্ন চৰাইচুঙক উদ্ধাৰ কৰাৰ লগতে প্ৰকৃতিৰ সংৰক্ষণৰ প্ৰতি এটা সজাগতা সৃষ্টি কৰিবলৈ আমি এই চৰাইচুং উৎসৱৰ আয়োজন কৰিছোঁ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে। আৰু লগতে এটা কথা কৈ আমি ভাল পাম যে যিহেতু আমাৰ মাজুলীৰ বিভিন্ন ঠাইত এতিয়াও বহু ঐতিহাসিক সম্বল অৱহেলিত অৱস্থাত আছে, এই সকলো বস্তু পৰ্যটনৰ মানচিত্ৰলৈ আচলতে লৈ যোৱাৰ মানসেৰে সকলো ৰাইজৰ সহযোগত এই তিনিদিনীয়া কাৰ্যসূচী আয়োজন কৰা হৈছে। ইতিমধ্যে আমাৰ গ্ৰন্থমেলা উদ্বোধন হৈছে, বাণিজ্য মেলা উদ্বোধন হৈছে, আৰ্ট গেলাৰী উদ্বোধন হ'ব এতিয়া, আৰু পতাকা উত্তোলন হৈছে 390 বছৰৰ প্ৰতীক হিচাপে 390গৰাকী মহিলাই ইতিমধ্যে বৰগীত পৰিৱেশন কৰিব আৰু ইয়াৰ পাছৰ পৰা ক্ৰমান্বয়ে প্ৰকৃতিৰ বিভিন্ন দিশৰ ওপৰত, প্ৰকৃতি সংৰক্ষণৰ ওপৰত অসমৰ স্বনামধন্য ব্যক্তিসকলক আমন্ত্ৰণ কৰি পৰ্যায়ক্ৰমে আমাৰ 4খনকৈ আলোচনা চক্ৰ হ'ব। এই আলোচনা চক্ৰৰ যোগেদিও
আমি আচলতে এই গোটেই প্ৰকৃতি সংৰক্ষণৰ বাৰ্তাটো লৈ যাব খুজিছোঁ আৰু সমগ্ৰ অসমবাসী ৰাইজৰ এই তিনিদিনৰ কাৰ্যসূচীত আমি আন্তৰিকতাৰে সহযোগিতা কামনা কৰিছোঁ।